নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, শাৰদীয় দুৰ্গোৎসৱ আৰম্ভ হ'ব। এইবাৰ মা দুৰ্গা কিহত আহিব আৰু কিহত যাব সেই বিষয়ে আলোচনা কৰা হওক আৰু তাৰ ফলাফল কেনেকুৱা হ'ব ভিডিঅ'টো জানি লওঁ হওক। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইবাৰ মা দুৰ্গা শাৰদীয় দুৰ্গা পূজাত ঘৰত আহিব আৰু ঘোঁৰাত প্ৰস্থানো কৰিব। ঘোঁৰাক যুদ্ধৰ প্ৰতীক বুলি মনা হয়। ঘোঁৰাত আগমন শাসন আৰু সত্তাৰ বাবে ভাল নহয়, অশুভ হয়। ইয়াৰ ফলত চৰকাৰে বিৰোধৰ সন্মুখীন হ'ব, লগতে সত্তা পৰিৱৰ্তন হওঁতেও বেছি সময় নালাগে। এইবোৰৰ উপৰিও মা দুৰ্গাৰ ঘোঁৰাত আগমনে সামাজিক অশান্তি, ৰাজনৈতিক উত্থান পতন, লগতে প্ৰাকৃতিক বিপদ আদিৰ সংকেত দিয়ে। বন্ধু বান্ধৱীসকল, দুৰ্গা পূজাৰ সময়ত কোনকেইটা ৰাহি ভাগ্যশালী হ'ব সেই বিষয়ে আমি এটা ভিডিঅ' বনাইছোঁ আৰু ডেস্ক্ৰিপশ্যনত লিংকটো দি দিম। আপোনালোকে যদি চাব খোজে তেনেহ'লে চাব পাৰিব। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আৰু দুৰ্গা পূজাৰ বিশেষ আপডেট পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।